নমস্কার অহম তুদের পুয়া 10টা শীর্ষক খবর লৈ মই কাব্যশ্রী জম্মু কাশ্মীরত আজিৰ পৰা খুলিব সকলো শিক্ষানুষ্ঠান কাৰ্যালয় দেওবাৰে উত্তৰ প্ৰদেশৰ সাহাৰণপুৰ এলেকাত সাংবাদিকসহ ভাতৃক গুলিয়াই হত্যা কৰে কুৰা মাফিয়াই আছিস জানুৱাৰী নামৰ সাংবাদিক গৰাকী হিন্দী টুডে নামৰ বাতৰি কাকতত কৰ্মৰত আছিল ভূটান ভ্ৰমণ সামৰি নিজ দেশত উপস্থিত হল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাবুলত সংঘটিত হোৱা বোমা বিস্ফোৰণত নিহতৰ সংখ্যা 63জনলৈ বৃদ্ধি পাক প্ৰধানমন্ত্ৰী ইমৰান খানৰ বিস্ফোৰক মন্তব্য অসমৰ এনআৰচিত 40 লাখ মুছলমানক বন্দী কৰি ৰাখিছে চৰকাৰে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ মন্তব্য পাক প্ৰধানমন্ত্ৰী ইমৰান খান ভাৰতৰ সৈতে আলোচনাত বহক আৰু সমস্যাৰ সমাধান কৰক অসম কন্যা হিমা দাসে পুনৰ বুটলিলে সোণৰ পদক ৰাজ্যৰ 4টা বিধানসভাৰ সমষ্টিৰ উপনিৰ্বাচনক লৈ বিজেপি কংগ্ৰেছৰ তৎপৰতা বৃদ্ধি ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন ভাষাবিদ শিক্ষাবিদ তাবুৰাম পাইদৰ ছচিয়েল মিডিয়াত অপপ্ৰচাৰ চলোৱাৰ বাবে পুনৰ কাশ্মীৰত বন্ধ কৰি দিয়া হ'ল ইণ্টাৰনেট সেৱা